Hello friends, good morning to everyone and welcome to my YouTube channel and Facebook page Think Forward. নিযুক্তি সম্পর্কে এটা গুরুত্বপূর্ণ খবর আজি আপোনাক দিব লৈছো। হেতু হৈছে অসম লোকসেৱা আয়োগৰ পৰা এটা এডভাৰ্টাইজমেণ্ট প্ৰকাশ পাইছে আৰু এই এডভাৰ্টাইজমেণ্টত কেতিয়ান পোষ্টৰ বিষয়ে দিয়া হৈছে। পোষ্টটো কি চাইলা হওক, ইনস্পেক্টৰ অফ ষ্টেটিষ্টিক্স ইন দ্য ডাইৰেক্টৰেট অফ ইকনমিক্স and statics under transformation and development department Govt of Assam are total posts as a site kira posts as a hok open category tata ase reserve for OBC MOBC tinta posts as a are total PWD at a post this year are for X service no kane at a post total site a post as this আৰু স্কেলটো দিছে দেখিছে আপোনালোকে 22,000 পৰা 97,000 আৰু গেট পে 9,700 টকা। কোৱালিফিকেশ্যন কি লাগিব চাই লওঁ, এটলিষ্ট ছেকেণ্ড ক্লাছ মাষ্টাৰ ডিগ্ৰী ইন ইকনমিক্স ষ্টেটিক্স অৰ মেথামেটিক্স ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি। আৰু ইয়াত কি দিছে, আপলোড ৰেলিভেণ্ট মাৰ্কশ্বিট এণ্ড চাৰ্টিফিকেট দিব লাগিব কৈছে। বয়সৰ ক্ষেত্ৰত কি চাই লওঁ আহক, বয়সৰ ক্ষেত্ৰত ইয়াত দিছে 21ৰ পৰা 38 বছৰ বয়স হ'ব লাগিব আৰু এজ ৰিলেক্সেশ্যন আছেই 5 ইয়াৰ্ছ এছ টি এছ চি আমাৰ 43লৈকে পাৰিব এছ টি এছ ছেকেণ্ডেৰীতে অ' বি চি 3 বছৰ 41লৈকে পাৰিব তেওঁলোকে আৰু পি ডাব্লিউ বি ডি কেণ্ডিডেট 10 বছৰ পাব তেওঁলোকে দিছে। আৰু কি চাই লওঁ আহক, আমাৰ ইয়াত ইলিজিবিলিটি ক্ৰাইটেৰিয়া কি কি আছে চাই লওঁ আহক। এজ লিমিটটো আমি গম পাওঁ, এজটো যিটো কেলকুলেশ্যন কৰিব মেডিকেল এডমিট বা পাছ চাৰ্টিফিকেট চাৰ্টিফিকেটৰ যিটো ডেট আছে সেইটো মতে কেলকুলেশ্যন কৰিব। প্ৰথম হৈছে আপোনাৰ পাৰ্মানেণ্ট ৰেচিডেঞ্চ হ'বলৈ অসমৰ পি আৰ চি থাকিবই লাগিব, ভোটাৰ আই ডি হওক, তাৰপৰা এমপ্লয়মেণ্ট এক্সচেঞ্জত আপোনাৰ নাম ভৰ্তি হৈ থাকিব লাগিব আৰু আপুনি যদি জব ছাৰ্ভিচ কৰিছে তেতিয়া আপোনাৰ এন অ' চি লগত লাগিবই। অনলাইন ষ্টাৰ্টিং হ'ব আপোনালোকৰ 30 মাৰ্চৰ পৰা আৰু লাষ্ট ডেট হৈছে 29 এপ্ৰিল আৰু পে'মেণ্টৰ লাষ্ট ডেট হৈছে 1/5/2023। এপ্লিকেশ্যন ফিজ ক'ত কিমান কোনটো কেটেগৰীত কিমান দিবলৈ চাই লওঁ, জেনেৰেলৰ হ'লে আপুনি দিব লাগিব টোটেল 297 টকা, এছ টি এছ চি অ' বি চি এম অ' বি চি হ'লে আপুনি টোটেল 197 টকা, বি পি এল কেণ্ডিডেট হ'লে আপুনি 47.20 টকা আৰু পি ডাব্লিউ বি ডি কেণ্ডিডেট হ'লে আপুনি টোটেল দিব লাগিব 47.20 টকা, এয়া দিব লাগিব আপুনি। আৰু কি চাই লওক, আপুনি এপ্লাই কৰিবলৈ কেনে এপ্লাই কৰিব, ইয়াত দিছে আপুনি এ পি এছ চি ৰিক্ৰুইটমেণ্ট .in ভিজিট কৰি আপুনি এপ্লাই কৰিব পাৰিব। আৰু প্ৰথমবাৰ যদি মোৰ চেনেলত ভিজিট কৰিছে তেতিয়াহ'লে চেনেলত ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। এয়া আছিলে আজি নিযুক্তি সম্পৰ্কীয় খবৰটো। আগলৈ এনেধৰণৰ নিযুক্তি সম্পৰ্কীয় খবৰ পাবলৈ হ'লে আপুনি মোৰ চেনেলত ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকন দবাই অল নটিফিকেশ্যন অন কৰি থ'ব। ধন্যবাদ, জয় আহক।